আমাৰ ৰাজ্যৰ চাহ জনজাতি আৰু আদিবাসী সঞ্চালকালয়ৰ উদ্যোগত গুৱাহাটী মেডিকেল কলেজত এটা পেচেণ্ট কেয়াৰ চেণ্টাৰ এটা আমি পুব আধাৰশিলা স্থাপন কৰিছোঁ ইয়াত চাহ বাগিচা আদিবাসী পেচেণ্টসকলে ইয়াত আহি থাকিব পাৰিব এটেণ্ডেণ্টসকল থাকিব পাৰিব আৰু মেডিকেল কলেজৰ চিকিৎসাৰ সুবিধা ল'ব পাৰিব ৰাজ্যৰ চাহ জনজাতি আৰু আদিবাসী সমাজৰ বাবে ই এটা বহুত ডাঙৰ কাম আজি সমাপন কৰা হৈছে দুবছৰ তিনি বছৰৰ ভিতৰত এই বিল্ডিংটো নিৰ্মাণ হৈ উঠিব মই আমাৰ মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ ইমান এটা উদ্ভাৱনীমূলক আঁচনি লোৱাৰ বাবে আৰু মই আশা কৰিম যে সকলোৰে প্ৰচেষ্টাত আমি যাতে দুই তিনি বছৰৰ ভিতৰত এই প্ৰকল্পটো শেষ কৰিব পাৰোঁ আৰু খুব কষ্টত ইয়াত বাগানৰ পেচেণ্টসকল আহে আদিবাসী পেচেণ্টসকল আহে বুজি নোপোৱাৰ কাৰণে বহুত সময়ত অসুবিধা হয় ইয়াতে আমাৰ ইনফৰমেশ্যন কেন্দ্ৰ থাকিব আমি গাইডেঞ্চ দিয়া মানুহ থাকিব গতিকে পেচেণ্টসকল বহুত উপকৃত হ'ব মই সঁচাকৈয়ে মোৰ মনৰ পৰা খুব আনন্দিত যে এনেকুৱা ভাল কাম এটাৰ লগত নিজক জড়িত কৰিব পৰা বা এইটো সাত কোটি টকা ছিক্স পইণ্ট চাম কৰ্চ কিন্তু মই অকণমান আৰু অলপ ফ্ল'ৰ বঢ়াব দিছোঁ গতিকে এক দুই কোটি হয়তো আৰু খৰচ হ'ব বাগানৰ যেতিয়া বহুত বাগানৰ আমাৰ শ্ৰমিক আছে বা আদিবাসী লোক আছে হয়তো নিজৰ গাঁওখন নিজৰ বাগিচাৰ পৰা ওলাই অহাই নাই মেডিকেল কলেজত গ'লে ইমান ডাঙৰ এখন সমাজ হেৰাই যায় বহুতে সেই ভয়তে মেডিকেলত নাহিছোঁ এতিয়া প্ৰথম ইয়াত আহিব ইয়াৰ পৰা আমি তালৈকে লৈ যাম ক'ত এম আৰ আই হয় ক'ত চি টি হয় আমি ইয়াৰ পৰা গাইডেঞ্চ দিব পাৰিম আৰু ডিব্ৰুগড় মেডিকেলতো এনেকুৱা এটা কেন্দ্ৰ লাগে মই তাতো মই আশা কৰিম যে ডিপাৰ্টমেণ্টে তাতো আৰম্ভ কৰিব ই আমাক বহুত সহায় কৰিব আজি কেইবাটাও উন্নয়নমূলক আজিকালি আমি চৰকাৰী অফিচবিলাকৰ ইলেক্ট্ৰিচিটিটো আঠটাত আমি অট'মেটিকেলি ডিছকানেক্ট কৰি দিওঁ মই কৈছোঁ বহুত ৰাতিলৈকে কাম কৰিব নালাগে ঘৰত যাওক ল'ৰা ছোৱালীৰ লগত সময় খৰচ কৰক আৰু ফাইলবিলাক কম্পিউটাৰতে থাকে গতিকে অফিচত ইমান দীঘলীয়া আড্ডা মাৰি থকাৰো কোনো মিনিং নাই কেতিয়াবা বাজেট থাকিলে বেলেগ কথা কিবা দেশৰ ছ' এতিয়া ডি চি অফিচটো ৰাতিলৈকে চলে চিফ মিনিষ্টাৰ চিফ ছেক্ৰেটেৰী অফিচটো ৰাতিলৈকে চলে কিন্তু এচিষ্টেণ্ট ডিৰেক্টৰ হেণ্ডলুম টেক্সটাইলটো ৰাতিলৈকে চলাৰ কোনো মিনিং নাই জইণ্ট ডিৰেক্টৰ চইল কনজাৰ্ভেশ্যনটো ৰাতিলৈকে চলাৰ মিনিং নাই লাইটটো বন্ধ কৰি নাযায় কেতিয়াবা তাৰ পৰা কানেকশ্যন লৈ কোৱাৰ্টাৰটো লৈ যায় সেইকাৰণে এতিয়া আমি অটো ডিচকানেক্ট কৰিছোঁ আঠ বজাৰ লগে লগে কাৰ্যালয়বিলাকৰ লাইট নিজে নিজে বন্ধ হৈ যায় ৰাতিপুৱা ন বজাত আকৌ আৰম্ভ হৈ যায় এইটো কম্পিউটাৰৰ জৰিয়তে আমি কৰি দিছোঁ বেৰিকেড অলপ থাকক দিয়ক এক্সিডেণ্ট বাঢ়িছে নহয় গতিকে এক্সিডেণ্ট কমাব লাগে ৰোড এক্সিডেণ্ট কা আন্দোলনটোতো অহাবাৰুপ্ৰিম কোৰ্টতে হ'ব লাগে ইয়াত আৰু আন্দোলনৰ কথা মনত আনিবই নালাগে আপোনালোকে এইবিলাক সুধি নাথাকিব এনে অসমখন শান্তিত আছে আপোনালোকে কিয় শান্তি কৰে আৰু নিৰ্বাচনটো বিহুৰ আগত হোৱাটো মই এইটো বিষয়ে দীঘলীয়াকৈ অলপ আগতে তলত কৈ আহিছো আধা ঘণ্টা ধৰি সাংবাদিকৰ লগত কথা পাতিছো গতিকে তহঁতৰ কাৰণে একো নাই আৰু